नमस्कार बंधुसकल मोर यूट्यूब चेनेल ANU.com ले स्वागत जानालो बंधुसकल आज आपनलोक एटा भिडियो लई आहिसो भिडियोटोत सरकारी गुरुत्वपूर्ण 20टा प्रश्न थाकिबो जेबोर प्रश्न SLPRB पहार सम्भावना आसे आरो ए प्रश्नबोर एग्जाम बिलाकत कम्पिटिटिव एग्जाम बिलाकत बारम्बार रिपीट होई थाके बंधुसकल अनुग्रह करि मोर भिडियोटो शेष लैके साबो मोर यूट्यूब चेनेलटो सब्सक्राइब करिबो आरो शेयर करिबो लाइक करिबो तेनाले आरम्भ करो बंधुसकल प्रथम प्रश्न तो आसिल भारतत मानव कम्पिउटर बुली काक जना जाय उत्तर तो हल शकुन्तला देवी दुई नम्बर प्रश्न तो हल शराइघाट रण कोन सनत होइसिल शराइघाट रण 1671 सनत होइसिल ए जुजखन होइसिल आहोम आरो मोगलर माजत आहोमर सेनापति आसिल लासित बरफुकन आरो मोगलर सेनापति आसिल राम सिंह तीन नम्बर प्रश्न अहोम साहित्य सभार प्रथम सभापतिजनर नाम कि आसिल पद्मनाथ गोहाई बरुवा अहोम साहित्य सभार प्रथम सभापतिजन आसिल पद्मनाथ गोहाई बरुवा तेखेत 1917 सनर जोरहाट अधिवेशनर सभापति आसिल प्रथम सभापति आसिल आटाइतकै पुरानी वेदखनर नाम कि आटाइतकै पुरानी वेदखन हल ऋग्वेद যেটো পিৰিয়ড আছিল 1520ৰ পৰা 1000 BC-ৰ ভিতৰত ঋগ্বেদখন সৃষ্টি হৈছিল পাঁচ নম্বৰ মহাত্মা গান্ধী কিমানবাৰ অসমলৈ আহিছিল মহাত্মা গান্ধীয়ে মুঠ চাৰিবাৰ অসমলৈ আহিছিল প্ৰথমবাৰ আহিছিল 1921 চনত দ্বিতীয়বাৰ 1926 তৃতীয়বাৰ 1934 চতুৰ্থবাৰ 1946 চনত নম্বৰ ছয় ইয়াণ্ডাবু সন্ধি কিমান চনত স্বাক্ষৰিত হৈছিল উত্তৰটো হ'ল 1826 চনত ইয়াণ্ডাবু চুক্তি স্বাক্ষৰিত হৈছিল ইংৰাজ আৰু মানৰ মাজত ইয়াণ্ডাবু চুক্তিমতে অসম ইংৰাজৰ হাতলৈ গৈছিল কুৱেশ্যন নম্বৰ 7 গৌতম বুদ্ধৰ জন্ম ক'ত হৈছিল গৌতম বুদ্ধৰ জন্ম হৈছিল লুম্বিনী নামৰ ঠাইত লুম্বিনীখন নেপালত অৱস্থিত 623 BC-ত পানীপথৰ দ্বিতীয় যুদ্ধ কিমান চনত হৈছিল পানীপথৰ দ্বিতীয় যুদ্ধ হৈছিল 1556 চনত আকবৰ আৰু হিমুৰ মাজত পানীপথৰ তিনিখন যুদ্ধ আছে আপোনালোকে চাই ল'ব কাৰ কাৰ মাজত হৈছিল কুৱেশ্যন নম্বৰ 9 প্ৰথম অসমীয়া বাতৰি কাকতখনৰ নাম কি আছিল প্ৰথম অসমীয়া বাতৰি কাকতখনৰ নাম আছিল অৰুণোদয় কুৱেশ্যন নম্বৰ 10 এছাম পুলিচ কেতিয়া অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন এছাম পুলিচ কেতিয়া প্ৰতিষ্ঠা হৈছিল SLPRB-ৰ কাৰণে অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন এছাম পুলিচ গঠিত হৈছিল 1835 চনত আমি 11 নম্বৰ প্ৰশ্নটো চাওঁ আহোঁ ভাৰতবৰ্ষৰ প্ৰথমতে কোনে নোবেল পুৰস্কাৰ লাভ কৰিছিল উত্তৰটো হ'ল ৰবীন্দ্ৰনাথ ঠাকুৰ তেখেতে গীতাঞ্জলি পুথিৰ বাবে 1913 চনত নোবেল পুৰস্কাৰ লাভ কৰিছিল 12 নম্বৰ প্ৰশ্ন বিশ্ব যোগ দিৱস কোন তাৰিখে পালন কৰা হয় যোগ দিৱস কোন তাৰিখে পালন কৰা হয় উত্তৰটো হ'ল 21 জুন যিটো হৈছে বছৰৰ আটাইতকৈ দীঘল দিন 13 নম্বৰ প্ৰশ্নটো হ'ল ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতিয়ে ৰাজ্যসভালৈ কিমানজন সদস্য মনোনীত কৰে ৰাষ্ট্ৰপতিয়ে ৰাজ্যসভালৈ উচ্চ সদনলৈ কিমানজন সদস্য 12 জন সদস্য মনোনীত কৰে আৰু নিম্ন সদনলৈ 2 জন সদস্য মনোনীত কৰে লোকসভালৈ এইটো অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন মনত ৰাখিব স্বাধীন ভাৰতৰ প্ৰথমজন গৱৰ্ণৰ জেনেৰেল কোন আছিল ইণ্ডিপেণ্ডেণ্ট ভাৰতৰ প্ৰথমজন গৱৰ্ণৰ জেনেৰেল কোন আছিল উত্তৰটো হ'ল লৰ্ড মাউণ্টবেটেন এইটো মনত ৰাখিব অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন আৰু এটা কথা মনত ৰাখিব চক্ৰৱৰ্তী ৰাজা গোপালচাৰী আছিল ইণ্ডিয়ান মূলৰ প্ৰথমজন গৱৰ্ণৰ প্ৰথম আৰু শেষ গৱৰ্ণৰ জেনেৰেল আৰু লৰ্ড মাউণ্টবেটেন আছিল ব্ৰিটিছ ৰাজৰ শেষ গৱৰ্ণৰ জেনেৰেল কিন্তু তেখেত ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়াৰ ভাইচৰয় আছিল কেইবছৰমান মনত ৰাখিব তাৰ আহোম বংশৰ প্ৰথমজন ৰজাজনৰ নাম কি আছিল আহোম বংশৰ প্ৰথম ৰজাজনৰ নাম কি আছিল এনেকুৱা প্ৰশ্নটো আহে আহোম শাসন কোনে প্ৰৱৰ্তন কৰিছিল অসমত উত্তৰটো হ'ব চুকাফা আৰু আহোম বংশৰ শেষ ৰজাজনৰ নাম এইটো মনত ৰাখিব আছিল স্বৰ্গদেউ পুৰন্দৰ সিং
এতিয়া হ'ল পৰৱৰ্তী প্ৰশ্নলৈ। ভাৰতবৰ্ষৰ প্ৰথম ৰাজধানী ক'ত আছিল? প্ৰথম ৰাজধানী ভাৰতবৰ্ষৰ আছিল কলকাতাত, আৰু ট্ৰেন্সফাৰ হৈছিল দিল্লীলৈ 1911 চনত। 17 নম্বৰ প্ৰশ্ন, ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ প্ৰথম ন্যায়াধীশজনৰ নাম কি আছিল? প্ৰথমজন ন্যায়াধীশ উচ্চতম ন্যায়ালয়ৰ, এইচ জে কানিয়া, হৰিলাল জে কিষাণ দাস কানিয়া। 18 নম্বৰ প্ৰশ্নটো আছিল, কম্পিউটাৰৰ পিতৃ কাক বুলি জনা যায়? হু ৱাজ দ্য ফাদাৰ অফ কম্পিউটাৰ? আমি জানো যে কম্পিউটাৰৰ পিতৃ চাৰ্লছ বেবেজ, আৰু কম্পিউটাৰৰ মাতৃ আছিল মাদাৰ অফ কম্পিউটাৰ এডা লাভলেক্স, মাদাৰ অফ কম্পিউটাৰ, মনত ৰাখিব। আমি আহোঁ 19 নম্বৰ প্ৰশ্নলৈ। 19 নম্বৰ প্ৰশ্নটো আছিল, উমানন্দ মন্দিৰ কোনজন আহোম ৰজা নিৰ্মাণ কৰিছিল? উমানন্দ মন্দিৰ গুৱাহাটীৰ, উমানন্দ মন্দিৰ গদাধৰ সিংহই 1694 চনত নিৰ্মাণ কৰিছিল। 20 নম্বৰ প্ৰশ্ন, বৰ্তমান ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধানজনৰ নাম কি? ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধানজনৰ নাম হ'ল এণ্টনিঅ' গুটেৰেছ, তেখেত পৰ্তুগালৰ হয়, লিছবন পৰ্তুগালৰ। 2017 চনৰ পৰা তেখেতে কাৰ্যভাৰ গ্ৰহণ কৰি আছে, তেখেত 9th ছেক্ৰেটাৰী জেনেৰেল। মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ আজিলৈ।